নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ খুব এটি সৰু ভিডিঅ' সেইবাবে এনেদৰেই বনাইছোঁ যদিও ভিডিঅ'টো সৰু কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট হয় এতিয়া বহুত ঠাণ্ডাৰ দিন চলি আছে বহুত বেছি ঠাণ্ডা পৰিছে আৰু ঠাণ্ডাৰ দিনত কি হয় শিশুসকলৰ গাল ফাটা আৰু উঠ ফটা এই দুটা বস্তু ফাটাৰ সমস্যাটো বহুত বেছিকৈ হোৱা দেখা যায় আৰু ইমান বেছি হয় যে গাল ফাটি ফাটি একদম ৰঙা হৈ চামনি বহি বহি থাকে ক'লা ক'লা উঠ ফাটিত একদম তেজ ওলাই ওলাই থাকে ইমান বেছি কষ্ট পায় শিশুসকলে তো এই দুটা প্ৰব্লেমৰ সমস্যাৰ আজি সমাধান মই লৈ আহিছোঁ আপোনালোকৰ বাবে মোৰ মিৰৰ ইয়াৰ আগৰ বছৰ উৎফাটাৰ সমস্যাটো হৈছিলে আৰু তেতিয়া মই মিঠাতেল লগাইছিলোঁ এনেকৈ কিবা কিবি লগাই থৈছিলোঁ ৰাতি সেইটো বহুত ভাল ফলেই পাইছিলোঁ মই মিঠাতেল ব্যৱহাৰ কৰিও কিন্তু তাৰপিছত মই এটা প্ৰডাক্ট ব্যৱহাৰ কৰিলোঁ যিটো প্ৰডাক্ট ব্যৱহাৰ কৰি মই খুব ভাল ফল পাই পাইছোঁ আৰু প্ৰডাক্টটো হৈছে এইটো প্ৰডাক্টটো হৈছে এইটো মামা আৰ্থৰ এটা লিপ বাম হয় যিটো অকল বেবিছৰ কাৰণে হয় ইয়াত লিখা আছে মিল্কী চফ্ট লিপ বাম ফৰ বেবিছ লিখিছে আৰু কিহেদি বনোৱা হৈছে সেইটোও লিখা আছে উইথ অ'টছ মিল্ক এণ্ড কেলেণ্ডোলা যিকেইটা খুব ভাল হয় বেবীৰ কাৰণে আৰু সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট নেচাৰেল লিখা আছে একো অপকাৰ নকৰে আৰু ব্যৱহাৰ কৰিবলৈ এইটো খুব ধুনীয়া এনেকুৱা আপোনালোকে অনলাইনতো পাই যাব আৰু দোকানতো পাই যাব যেতিয়া শিশুসকল সাৰ পাই থাকে তেতিয়া যদি আমি লগাওঁ শিশুসকলেতো বুজি নাপায় তেওঁলোকে খাই দিব কাৰণ ইয়াৰ টেষ্টো বহুত ভাল হয় আৰু সেইটো কাৰণে শুই থাকোঁতে এনেদৰে ধুনীয়াকৈ উঠত লগাই ৰাখিব উঠখনো ধুনীয়া হয় উঠ ফটা বুলি নহয় আপোনালোকে এনেও এইটো ব্যৱহাৰ কৰিব পাৰে গতিকে মামা অৰ্থৰ এই লিপ বামটো ব্যৱহাৰ আপোনালোকে কৰিব পাৰে যিটো কৰি আপোনালোকে শিশুৰ উৎফটা যিটো সমস্যা সেই সমস্যাটোৰ পৰা হাত সাৰি থাকিব পাৰে আৰু লগতে গাল ফাটা সমস্যাটোৰ কথা কওঁ এতিয়া গাল ফাটৰ লগত একদম বেছিকৈ চাফ চিকুণতাটোৱে জড়িত হৈ থাকে এটা শিশুক সদায় চাফ চিকুণকৈ আমি ৰাখিব লাগে কেনেকৈ ধৰক আপুনি শিশুটোক অকল যে গা ধোৱাৰ পিছতে ক্ৰীম লগাব তেনেকুৱা কথা নহয় শিশুটোৱে ধৰক ৰাতিপুৱা কিবা খাইছে জলপান খাইছে তাৰপিছত শিশুটোৰ মুখখন ধুনীয়াকৈ মুচি তাৰপিছত ক্ৰীম ব্যৱহাৰ কৰক ক্ৰীম লগাওক তাৰপিছত দুপৰীয়া কিবা আহাৰ খাইছে দুপৰীয়া খোৱাৰ পিছতো ধুনীয়াকৈ মুখখন ধুই আকৌ ক্ৰীম লগাওক মানে খোৱা বস্তু প্ৰত্যেকবাৰ যিমানবাৰ শিশুটোৱে কিবা নহয় কিবা খাব ধুনীয়াকৈ মুখখন ধুৱাই ক্ৰীম লগাবলৈ নাপাহৰিব আৰু ৰাতি যেতিয়া শিশুটো শুব শোৱাৰ আগে আগে শিশুটোৰ স্কিনত মুখত ধুনীয়াকৈ ক্ৰীম লগাই দিব এই ক্ৰীম লগোৱা মানে হেবিটটো যদি আপোনালোকে কৰি লয় নহয় প্ৰত্যেকবাৰ খোৱাৰ পিছতে ধুনীয়াকৈ মুখখন ধুৱাই পেলাই ক্ৰীম মানে ক্ৰীম যদি ব্যৱহাৰ কৰে গালফাটৰ যিটো প্ৰব্লেম সেইটো মই কৈছোঁ যে কেতিয়াও নহয় মই মিৰ লগত এনেকুৱাই কৰি আহিছোঁ আৰু আজিলৈকে মিৰ গালফাটৰ প্ৰব্লেম মই তেনেকৈ পোৱা নাই আৰু কি হয় ঠাণ্ডাৰ দিনত বহুত বেছি চৰ্দি লাগি থাকে শিশুসকলৰ আৰু চৰ্দিত কি হয় জানি সকলো হেঙেনো ওলাই গোটেই গালে চালে স্কিনতো লাগে গালত লাগে আঠাবিলাক গতিকে সেই বস্তুটোৱে বহুত বেছি গালফাটৰ যিটো প্ৰব্লেম সেইটো মানে সৃষ্টি কৰে গতিকে চৰ্দি সময়তো খুব বেছি চাফ চিকুণকৈ আমি শিশুটোক ৰাখিব লাগে শিশুটো মানে হাঁচিয়ালে কৰিলে হেঙেনুখিনি আমি ধুনীয়াকৈ কুহুমীয়া পানী দি ভালদৰে পৰিষ্কাৰ কৰি আমি তাৰপিছত ক্ৰীম লগাই ৰাখিব লাগে ক্ৰীম ব্যৱহাৰ কৰিব লাগে ক'ৰবাত ওলাই গ'লেও আমি ক্ৰীম ব্যৱহাৰ নকৰাকৈ আমি শিশুটোক কেতিয়াও উলিয়াই নিব নালাগে গতিকে ক্ৰীম যদি আপোনালোকে ভালদৰে ব্যৱহাৰ কৰে আৰু উঠত যদি মামা আৰ্থৰ সেই লিপ বামটো ব্যৱহাৰ কৰে মই কৈছোঁ যে আপোনালোকৰ গাল আৰু উঠ ফটা এই দুটা সমস্যা আপোনাৰ শিশুৰ লগত কেতিয়াও নহয় গতিকে মই মোৰ অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক সৰু মাত্ৰ দুটা টিপছ দিলোঁ এই টিপছ দুটা যদি আপোনালোকে ফ'ল' কৰে আপোনালোকে চাব যে আপোনাৰ শিশুৰ গাল আৰু উঠ কেতিয়াও নাফাটে আৰু মই বহুত ভাল ফল পাইছোঁ সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো যদি ভাল পালে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম সকলোকে আইন এটি নতুন ভিডিঅ'লৈ আজিলৈ বাই বাই